called Hello everyone, welcome back to examcrackersassam. Good evening everyone. So আজি আমি statistical analysis আৰু economicsৰ কেইটামান mock test আমি ডিসকাস কৰিম ওকে একচুয়ালি আজি সেশনটো 7:30 পৰা ষ্টাৰ্ট হ'ব লাগিছিল মোৰ অকমান টাইমটো খেলিমেলি হৈ গ'ল মোৰ মাইণ্ডত 8:30 বুলি আহি আছিলে সো পাছতহে গম পাইছো যে 7:30 আছিলে সেশনটো সো যি কি নহওক কোনোবা যদি ৱেইট কৰি আছিলে আই এম ৰিয়েলি সৰি ফৰ দিস সো আমি আজি মক টেষ্ট আৰম্ভ কৰিম আমাৰ মক টেষ্ট নাম্বাৰ 3 হৈছে 3 হ'ব এটো আৰু মক টেষ্ট 1 আৰু 2 যিসকলে চোৱা নাই তেওঁলোকে চাব কাৰণ আমি ইম্পৰ্টেন্ট কোৱেশ্চনছ ফৰ JDO স্পেচিফিক এক্সামৰ কাৰণে ডিসকাস কৰি আছো ওকে সো অলৰেডি আমাৰ টেষ্ট সিৰিজ সমূহ লঞ্চ হৈছে লগতে আমাৰ ফুল কোৰ্সটো অলৰেডি আছে সো ইফ ইউ ওয়ান্ট টু জয়েন আৱাৰ টেষ্ট সিৰিজ এণ্ড আৱাৰ ফুল কোৰ্স ডেসক্ৰিপশন বক্সটো এবাৰ আপোনালোকে চেক কৰিব 6টা ফুল লেন্থৰ মক টেষ্ট আছে PDF এভেইলেবল থাকিব অনলাইনো দিব পাৰিব আৰু কাৰেন্ট এফেয়াৰ্সও লগত থাকিব আৰু ফুল কোৰ্সত লেটেষ্ট সিলেবাসটো ইনক্লুড হৈ আছে ওকে সো প্ৰথমটো কোৱেশ্চন আমি ডিসকাস কৰো ইয়াতে প্ৰথম কোৱেশ্চনটো হৈছে statistical analysis or পৰাই actually এটো দিয়া হৈছে সো প্ৰশ্নটো কৈছে যে statistical result results are option A absolutely correct usually not true and then option C কৈছে true on an average and universally accepted as true so what will be the correct answer okay so try কৰা আনসাৰটো দিবৰ কাৰণে যে statistical result absolutely correct হয় নে not true হয় so not true to হবটো নোৱাৰে right then true on an average হব নে universally accepted as a true হব statistical result মানে for example তোমালোকে যিকোনো simple এটা definition simple ধৰি লব পাৰা for example mean median mode তোমালোকে mean median mode সকলোৱে চাগে উলিয়াই চাই okay so mean median mode or value to g ulai hetu statistical eta result hoy right so yate ki hobo pare shuddha uttor tu amar statistical result are based on what averages and approximation okay so he karone amar ki hoy statistical result true on an average yes option C is the correct answer okay so I hope itu বুজি পালা যে আমি statistical result to আমি average ত উলিয়াও নহলে এটা approximation এটা উলিয়াও এটা estimate হয় okay এটো নহয় যে আমাৰ for example 30% মানুহ below poverty line 30% absolutely below poverty line তে আছে তেনুকা নহয় ইটো is a approximate and it is a average method okay so option C is the correct answer next question mail questionnaire method of data collection can be adopted if respondent মেইল কুৱেশ্যনেৰী মেথড বুলি কৈছে মেইল কুৱেশ্যনেৰী অৰ্থাৎ যিকোনো এটা সাৰ্ভে কৰিব হলে যদি প্ৰাইমেৰী সাৰ্ভে হক মেইনলি আমাৰ কি হয় আমি এখন কুৱেশ্যনেৰী বনাব লাগে শিডিউল এখন বনাব লাগে মানে এখন ফৰ এক্সাম্পল তোমালোকে পেপাৰত কিছুমান কুৱেশ্যন সেট কৰিবা নেম okay আমাৰ লোকেশন কোড আছে ঘৰ কোড আছে সো এনেকুৱা সেট অফ কোৱেশ্চনস বনাবা আৰু অবজেক্টিভ যেটো তোমাৰ অবজেক্টিভ হয় ফৰ এক্সাম্পল তোমালোকৰ ডিস্ট্ৰিক্টত
আমাৰ উইমেন্সৰ ক্ৰাইম কিমান হৈছে জানিবৰ কাৰণে কিছুমান তোমালোকে ডাটা বা ইয়াতে কিছুমান প্ৰশ্ন খুজিব লাগিব ৰাইট সো হে প্ৰশ্নখনক কোৱা হয় কোৱেশ্যনেৰি এতিয়া কৈছে মেইল কোৱেশ্যনেৰি অৰ্থাৎ মেইল কৰি পঠোৱা কোৱেশ্যনেৰিখনৰ কথা কৈছে মেইল কোৱেশ্যনেৰি মেথড অফ ডাটা কালেকশ্যন কেন বি এডপ্টেড ইফ ৰেছপণ্ডেণ্ট সো এই মেইল কোৱেশ্যনেৰি মেথডটো আমি কেতিয়া এডপ্ট কৰিম সো যদিহে ৰেছপণ্ডেণ্টজন ইফ ৰেছপণ্ডেণ্ট live in cities have high incomes are known are educated okay so যিকোনো এটা সার্ভে কৰিব হলে যিকোনো সার্ভে কৰিব হলে আমি যোনখন কোৱেশ্যন সেট কৰো হে কোৱেশ্যনখন শিডিউল বুলি কোৱা হয় কোৱেশ্যনেৰিখনক আমি যদি মেইল কৰো তেতিয়া হলে আমি আমাৰ ৰেছপণ্ডেণ্টজন কেনেকুৱা হ'ব লাগিব তেওঁ সিটিত থাকিব লাগিব ইনকাম বেছি হ'ব লাগিব known person হ'ব লাগিব বা educated হ'ব লাগিব so ইয়াৰ শুদ্ধ উত্তৰটো কি হয় obviously yes 4 is the correct answer d are educated হ'ব লাগিব right তেতিয়াহে আমি কোৱেশ্যন মেইল খুলিব জানিব লাগিব মেইল ক্ৰিয়েট কৰিব জানিব লাগিব তাৰপা ডাউনলোড কৰিব জানিব লাগিব কোৱেশ্যন এখন ফিল কৰিব জানিব লাগিব so d is the correct answer next question number 3 the heading of row in a statistical table is known as heading of row যিকোনো এখন টেবুল তোমালকে বনাবা তোমালকে টেবুল বনুৱাই ঠিক আছে টেবুল এখন তোমালকে বনুৱাই হে টেবুলখনত তোমালকৰ ফৰ এক্সাম্পল ইয়াত কিবা এটা লিখা ফৰ এক্সাম্পল সিটি ওকে ইয়াত লিখিলা ফৰ এক্সাম্পল ৰেছপণ্ডেণ্ট বা পিপল ওকে সো এনেকুৱা যে আমি টেবুল এখন বনাও ইয়াত কৈছে হেডিং অফ ৰ ইন এ ষ্টেটিষ্টিকেল টেবুল ইজ নোন এজ সো এই যে হেডিং বিলাক বনালো এই হেডিং বিলাকক কি বুলি কোৱা হয় ঠিক আছে স্টাফ বুলি কোৱা হয় ক্যাপশন বুলি কোৱা হয় টাইটেল নে প্ৰিফেক্টৰ বুলি কোৱা হয় হোৱাট উইল বি দা কাৰেক্ট আনসাৰ এখিনি আমাৰ কি হয় বেসিক কোৱেশ্যনে হয় তোমালোকে এনেকুৱা নহয় যে ষ্টেটিষ্টিক্স বুলি ক'লে তোমালোকৰ বহুত হাৰ্ড কিবা আহিব বেসিক ষ্টেটিষ্টিক্স তোমালোকে যি পঢ়িছিলা হেতুৱে তোমালোকৰ আহিব ঠিক আছে সো আৰু এটা কথা তোমালোকে চোৱা okay maximum c দিছে কিন্তু c is not correct আমি মেইন যোনটো হেডিং হয় এই টেবুলখনৰ ওপৰত যোনটো আমি লিখো এটো কোৱা হয় টাইটেল okay টাইটেল বুলি কোৱা হ'ব হেতু so it is not title okay এটো মেইন টাইটেল বুলি কোৱা হ'ব so it is called staff okay option a is the correct answer so the staff is the leftmost column that contains the raw heading so a raw heading khinik staff boli koa hobo okay so etu kobo ami staff which is called raw headings aru yak koy caption ba column heading boli koa hoy for example yet student name dise student name to amar raw heading orthad it is called staff aru ifale dise marks in maths ot kiman paise that is column okay column heading boli koa hoy caption boli koa hoy so staff means raw heading which is in left side caption mean that is column heading okay aru title mane ekdom uporor juntu table name hoy etu title boli koa hobo next question the frequency of a variable is always frequency of variable in percentage থাকে a fraction hobo pare ne integer hobo pare ne none of the above hobo pare frequency of a variable okay frequency of variable mane for example tumalukor area tut amar mahot emahot monthot mane kiman accident hoy tumalukor area tut kiman accident hoy for example okay ami yak kobo paru frequency of a variable so tumalke kobo para je emahot amar dhorilolu on an average 10 ta man accident hoye e rasta tut okay so ami ki kom e 10 to ki hobo that is c that is integer yes kolyan kishore shuddha uttor dise c is the correct answer it can be a whole number eta a whole number hobo pare I fraction ot kobo ami kobo nuaru je that is আমি ফ্ৰেকশনত কব নোৱাৰো যে মানে accident এটা fraction number হ'ব পাৰে নেকি নোৱাৰে বা পাৰ্চেন্টেজটো হ'ব নোৱাৰে 10% accident হোৱানি কব নোৱাৰো okay so হেকাৰণে এটো এটা whole number বা integer হ'ব option c is the correct answer
Next question number 5. Which of the following is one dimensional diagram? Okay, one dimensional diagram তলৰ কোনটো হয় সুধিছে. Okay, simple bar diagram, multiple bar diagram, subdivided bar diagram, all of this. তোমালোকে আগতে স্কুল লেভেলত, okay, স্কুল লেভেলত তোমালোকে bar diagram পঢ়িছিলা. অসমীয়াত bar diagramটো কি বুলি ক'ব? একজেক্টলি মই পাহৰি থাকিলো. So bar diagram তোমালোকে পঢ়িছিলা. আমি এনেকে গ্ৰাফ কিছুমান বনাইছিলো, ৰাইট? Okay. স্কুল লেভেলত তোমালোকে কিছুমান bar diagram বনাইছিলা. এনেকুৱা কিছুমান মনত আছে নহয় bar diagram? Okay, কিছুমান আমি এনেকে বনাইছিলো, লগালগিকে বনাইছিলো. কিছুমান আমি লগালগিকে বনাইছিলো. So এনেকুৱা ডায়াগ্ৰাম বিলাক কেনেকুৱা ধৰণৰ মানে ওৱান ডাইমেনশ্যনেল ডায়াগ্ৰাম হয় নে নহয় সুধিছে প্ৰশ্নটো. ওকে, দ্বন্দ্ব চিত্ৰ. ইয়েছ, সমুজ্জলে কৈছে দ্বন্দ্ব চিত্ৰ. সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ডেট ইজ অল অফ দিছ. ওৱান ডাইমেনশ্যনেল ডায়াগ্ৰাম বুলি কোৱা হয় ইয়াকে. চিম্পল ডায়াগ্ৰাম ইজ অলছ' এ ওৱান ডাইমেনশ্যনেল, মাল্টিপুল অলছ' ওৱান ডাইমেনশ্যনেল, এণ্ড ছাবডিভাইডেড অৰ কম্পনেণ্ট বাই ডায়াগ্ৰাম ইজ অলছ' এ ওৱান ডাইমেনশ্যনেল ডায়াগ্ৰাম. অৰ্থাৎ ওৱান ডাইমেনশ্যনেল ডায়াগ্ৰাম মানে কি হয় ইয়াতে, সেইটো এটা প্ৰশ্ন. ওৱান ডাইমেনশ্যনেল ডায়াগ্ৰাম মানে হৈছে আমি মেজাৰমেণ্ট চিষ্টেমটো, অ'কে, হাইট হ'ব পাৰে, লেন্থ হ'ব পাৰে, সেই মেজাৰমেণ্টটো এটাই হয়, ওৱান ডাইমেনশ্যনেল হয়. অৰ্থাৎ আমি এই যে বাৰ ডায়াগ্ৰামবিলাক কোনটো কেনেকৈ ড্ৰ কৰিম সেইটো আমাৰ কি হয়, এটাই ডাইমেনশ্যন থাকিব. আমি হাইটটো চাম বা লেন্থটো চাম. অ'কে, এটা ডাইমেনশ্যন, চ' ইট ইজ কল্ড ওৱান ডাইমেনশ্যন. Okay, so in this diagram, magnitude of the characteristics is known by length or height of the bar. Okay, কিমান ওখ হ'ব, হাইটটো কিমান হ'ব, অৰ্থাৎ লেন্থটো কিমান হ'ব, সেইটো আমাৰ এই ডায়াগ্ৰামবিলাকৰ সকলোতকৈ বেছি ইম্পৰ্টেণ্ট হয়. চ' ডেট ইজ এটা ডাইমেনশ্যনেল মেজাৰমেণ্ট হয়, সেইকাৰণে ওৱান ডাইমেনশ্যনেল মেজাৰমেণ্ট বুলি কোৱা হয়. অ'কে, বুজি পাইছা? নেক্সট কুৱেশ্যন. Just a second, অকণমান অ'কে, জাষ্ট এ ছেকেণ্ড. লেপটপটো অলপমান মোৰ ডিষ্টাৰ্ব দিছে আজি. এক ছেকেণ্ড ৰ'বা, গুচি নাযাবা. আজি মই ক্লাছৰ একচুৱেলি টাইমিংটো পাহৰিছোঁ, প্লাছ লেপটপটো আজি ডিষ্টাৰ্ব দিছে. অ'কে, ঠিক হ'ব এতিয়া.
আইটি সেকশনৰ এটা ভিডিঅ'ই আছে তোমালোকে ইউটিউবত আছে আইটি সেকশনৰ ভিডিঅ'টো তোমালোকে চাব পাৰা হেতু সেশন ঠিক আছে ওকে আমি নেক্সট কোৱেশ্চনটোত যাওঁ কোৱেশ্চন নাম্বাৰ 6 For dealing with qualitative data the best average is arithmetic mean geometric mean harmonic mean ne median কোৱা so qualitative data yet quantitative বুলি কোৱা নাই qualitative বুলি কৈছে so in case of qualitative data আমাৰ কোনটো এভাৰেজ মেথড সকলোতকৈ ভাল মেথড হ'ব arithmetic mean হ'ব নে geometric mean হ'ব নে harmonic mean হ'ব নে median হ'ব what will be the correct answer কৌশিক প্ৰসাদ yes history class লম সব লম Okay, so here শুদ্ধ উত্তৰটো হ'ব median. In case of qualitative data, আমাৰ median is the best average method হ'ব. ঠিক আছে ইয়াত যদি চোৱা মুড থাকিলে হেতেন অপশনটো মুড হ'লহেতেন ঠিক আছে MODE মুড মানে which is most frequent value বুলি কোৱা হয় মুডটোক frequent value বুলি কোৱা হয় কিয় কোৱা হয় কাৰণ ফৰ এক্সাম্পল কোনোবা এটা এৰিয়াত ওকে কোনোবা এটা এৰিয়াত আমাৰ কোনটো কাষ্টৰ মানুহ বেছিকে আছে বা মেল বেছি আছে নে ফিমেল বেছি আছে হেতু জানিব হলে আমি মুড সদায় প্ৰিফাৰ কৰো ঠিক আছে সো মুড অপশন থাকা হেতেন হ'লহেতেন কিন্তু ইয়াত মুড অপশনটোৱে নাই সো মিডিয়ান ইজ দা আনসাৰ ঠিক আছে নেক্সট কোৱেশ্চন Okay, question number 7. Non-dimensional diagram are known as non-dimensional diagram of ki buli koa hoy. Cubes buli koa hoy, squares buli koa hoy, ne pictograms, all of this. What will be the correct answer? Non-dimensional diagram. Ami one dimensional to bujilu. One dimensional bujilu. Correct. Je jar amar measurement system to এটাই যদি থাকে তেতিয়াহলে তাক ওয়ান ডাইমেনশনাল বুলি কওঁ দুটা যদি মেজারমেন্ট সিস্টেম থাকে তেতিয়া তাক টু ডাইমেনশনাল বুলি কওঁ ওকে সো কিন্তু ইয়াত কৈছে নন ডাইমেনশনাল তেতিয়াহলে কি হ'ব ইয়াৰ গুটেকিটা আনসাৰে শুদ্ধ হ'ব অল অফ দিস ওকে মানে নন ডাইমেনশনাল মানে কি হয় জানে এনেকুৱা ধৰণৰ ডায়াগ্ৰামে একচুয়াল মেজারমেন্টটো একচুয়াল মেজারমেন্টৰ স্কেলটো আমাক নজনায় ওকে আমি নাজানো পার্সেন্টেজত দেখাব ওকে সো এস্টিমেশন এটা দেখায় ঠিক আছে সো ইন দিস কেস all of these is non dimensional diagram cubes spheres pictograms okay next question number 8 the most appropriate way to represent the data relating to monthly expenditure on different items by a family by using etu tumalike pariboi lage karon ami class 8 9 10 ot jetia ami পাই ডায়াগ্রাম হিস্টোগ্রাম এবিলাক শিকিছিলো তেতিয়া হলে এই কোৱেশ্চনটো খুব আহে যে মান্থলি এক্সপেন্ডিচাৰ মাহিলি খৰচ আমাৰ কোনোবা এটা ঘৰ এখনত মাহিলি খৰচ এটো দেখুৱাব হলে আমি তলৰ কোনটো ডায়াগ্ৰাম আমি বেছিকে ব্যৱহাৰ কৰো মোস্ট এপ্ৰোপ্ৰিয়েট হয় বুলি কৈছে সো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব কোৱেশ্চন নম্বৰ 8 So, শুদ্ধ উত্তৰটো হ'ব B that is pie diagram. ঠিক আছে pie diagram বা pie chart এইবিলাক দেখুৱাব হলে আমি এইবিলাকত আমি মেইনলি পার্সেন্টেজ অফ এক্সপেন্ডিচার মান্থলি এক্সপেন্ডিচার দেখাও উইথ দ্য হেল্প অফ পাই ডায়াগ্রাম ওকে আৰু বাকি গিটাও ইম্পর্টেন্ট কোনটো কোড ব্যৱহাৰ তোমালোকে চাই লবা অলৰেডি এইখিনি আমি ডিসকাস কৰিছোৱে Okay, ইয়াত সো এটা এক্সাম্পল দি আছে ওকে এটো কোৱেশ্চন নহয় জাস্ট এটা এক্সাম্পল দিছো যে আইটেমস আৰু পার্সেন্টেজ অফ টোটাল এক্সপেন্ডিচাৰ মানে ফুডত এখন ঘৰে কিমান খৰচ কৰে ক্লথিংত কিমান খৰচ কৰে এডুকেশন ইলেক্ট্ৰিসিটি কেনে খৰচ কৰে তোমালোকে হয়তো স্কুল লেভেলত এখিনি কৰিছিলা আৰু তাৰ পৰা আমি কি কৰো পার্সেন্টেজত যেহেতু আছে আমি ডিগ্ৰীলে কনভার্ট কৰি লওঁ 360 ডিগ্ৰী যেহেতু পাই ডায়াগ্ৰামৰ হয় সো ডিগ্ৰীলে কনভার্ট কৰি এনেকুৱা ধৰণৰ পাই ডায়াগ্ৰাম এটা বনাও যত আমাৰ এক্সপেন্ডিচাৰ শো কৰে right so in this case monthly expenditure দেখাবলে আমি pie diagram use কৰো okay next question etu pyq e hoy a researcher records the type of vehicles car truck motorcycle bus owned by participant
what scale of measurement is being used. অৰ্থাৎ for example এজন ৰিচাৰ্চাৰে ভেহিকুলৰ টাইপছবিলাক দেখুৱাব বিচাৰিছে যে ফৰ এক্সাম্পল কোনোবা এটা লোকেলিটিত কেনেকুৱা ধৰণৰ ভেহিকুল ইউজ কৰে, কাৰ, ট্ৰাক, মটৰ চাইকেল, বাছ, মানে কিমান পাৰ্টিচিপেণ্টবিলাকে ইউজ কৰে, কিমান ইউজ কৰে। অ'কে, চ' তেতিয়াহ'লে আমাৰ স্কেল অফ মেজাৰমেণ্টটো কি হ'ব? নমিনেল স্কেল হ'ব নে অৰ্ডিনেল স্কেল হ'ব, ইণ্টাৰভেল নে ৰেচিঅ' স্কেল হ'ব? এইখিনিও আমি ডিছকাছ কৰিছোঁ অলৰেডি আমি প্লাছ ক্ৰছ সন্মুখত। টোক্কা মাষ্টৰ ডি বুলি কৈছে, ডিটো শুদ্ধ নহয়। চ' টোক্কা মাৰিলে শুদ্ধ নহয়, ষ্টেটিষ্টিক্স জানিব লাগিব, ৰাইট? য়েছ, অবিনাশে শুদ্ধ উত্তৰ দিছে, ডেট ইজ অন নমিনেল স্কেল। অ'কে, নমিনেল স্কেলত আমি কৰোঁ। এতিয়া নমিনেল স্কেল মানে কেটেগৰিজবিলাক দেখায়। ফৰ এক্সাম্পল টাইপছ অফ ভেহিকুল, ইট ইজ এ কেটেগৰি, ৰাইট? যেনেকৈ জেণ্ডাৰ হ'ব পাৰে, ৰিলিজন হ'ব পাৰে, এইবিলাক আমি নমিনেল স্কেলত দেখাব পাৰোঁ। অ'কে, কিন্তু অৰ্ডিনেল স্কেলত কোনবিলাক দেখাওঁ? যেনেকৈ ৰেংক ইন দ্য ক্লাছ, মোৰ ৰেংক কিমান হয় ক্লাছত, 1 নম্বৰত আছোঁ নে, 2 নম্বৰত আছোঁ নে, 3 নম্বৰত আছোঁ, ৰাইট? ছেটিছফেকশ্যন লেভেল, মই 100% ছেটিছফাই নে, 50% ছেটিছফাই নে, 10% ছেটিছফাই নে, একেবাৰে ছেটিছফাই নহয়, এইবিলাক আমি অৰ্ডিনেল স্কেলত দেখাওঁ, অৰ্থাৎ অৰ্ডাৰ্ড কেটেগৰিজবিলাক, ঠিক আছে? ইণ্টাৰভেল স্কেল মানে গম পাইছা যে টেম্পাৰেচাৰ, ইয়াত এক্সাম্পল দি আছে টেম্পাৰেচাৰ। অ'কে, কিমান টেম্পাৰেচাৰত আমাৰ অসমত টেম্পাৰেচাৰ কিমান হয় ইন এন এভাৰেজ, ফৰ এক্সাম্পল আমি ইণ্টাৰভেল স্কেলত দেখাওঁ। ৰেচিঅ'টো হৈছে হাইট, ৱেইট, ইনকাম। অ'কে, চ' এইবিলাক, চ' এইখিনিও ইম্পৰ্টেণ্ট হয় দেই, তোমালোকে স্কেল অফ মেজাৰমেণ্ট, নমিনেল, অৰ্ডিনেল, ইণ্টাৰভেল, ৰেচিঅ' কাক কয় জানিব লাগিব। নেক্সট কুৱেশ্যন নাম্বাৰ 10, হুইচ অফ দ্য ফলোয়িং ইজ এন এক্সাম্পল অফ কোৱালিটেটিভ ডাটা? চ' ট্ৰাই কৰা। হাইট অফ ষ্টুডেণ্ট, weight of players, blood group of student, monthly income of families. So এইকেইটাৰ ভিতৰত কোনটো কোৱালিটেটিভ ডাটা হ'ব? কোৱালিটেটিভ মানে বুজি পাইছা, যোনটো আমি কোৱান্টিফাই কৰিব নোৱাৰোঁ সেইটোকে আমি কোৱালিটেটিভ ডাটা বুলি কওঁ, অৰ্থাৎ আমি জুখিব নোৱাৰোঁ, ৰাইট? মেজাৰমেণ্ট কৰিব নোৱাৰোঁ। So what will be the correct answer? That is option C, that is blood group of student. Okay, blood group of student. Blood group of student আমাৰ qualitative data হ'ব option C. Next কৰা, question number 11 to কৰা। Okay, so ইয়াত শুদ্ধ উত্তৰটো কি হ'ব? Which diagram is suitable to represent the composition of a whole into different parts? Histogram, pie diagram, frequency polygon নে bar diagram? 11 number question or শুদ্ধ উত্তৰটো হ'ব B, that is pie diagram. Okay, so ইয়াত কৈছে যে most suitable diagram to represent the composition of the whole into different part. Okay, ধৰি ললো আমি আগৰ এক্সাম্পলতে আকৌ যাওঁ। আগৰ এক্সাম্পলটোত আমি কি কৈছিলোঁ যে আমাৰ টোটেল কনজাম্পশ্যন, টোটেল এক্সপেণ্ডিচাৰ আমি কিমান কৰিলোঁ আৰু ক'ত ক'ত কিমান কৰিলোঁ, মানে ডিফাৰেণ্ট পাৰ্টছ ক'ত ক'ত কিমান কৰিলোঁ, সেইটো আমি কেনেকৈ দেখাম? উইথ দ্য হেল্প অফ পাই ডায়েগ্ৰাম আমি দেখাম। অ'কে, আমি টোটেল কনজাম্পশ্যনৰ পৰা পাৰ্টকৈ যে ক্লথিঙত ইমানখিনি কৰিলোঁ, এডুকেশ্যনত ইমানখিনি, খোৱা বোৱাত ফুডত ইমানখিনি কৰিলোঁ, আমি পাৰ্টকৈ দেখাম। চ' ইন দিছ কেছ পাই ডায়েগ্ৰাম ইজ দ্য বেষ্ট ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন। অ'কে, নেক্সট, অ'কে, ইকনমি ৰিলেটেড কুৱেশ্যন এতিয়া ট্ৰাই কৰা। কুৱেশ্যন নাম্বাৰ 11, in which of the following category GST will not implemented? তলৰ কোনটো কেটেগৰীত GST ইমপ্লিমেণ্ট কৰা নহয়?
সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি অল অফ দিস পেট্ৰল হাই স্পীড ডিজেল নেচাৰেল গেছ এটা তোমালোকক মই কোৱেশ্চন সুধিম এতিয়া কোৱেশ্চনটো হৈছে ৰিসেন্টলি জিএসটি যোনগিটা স্ল্যাব আছিলে ওকে জিএসটি স্ল্যাব গিটা কমাই দিছে সো এতিয়া কোন দুটা জিএসটি ইমপ্লিমেন্ট হৈ থাকিব প্ৰশ্নটো হৈছে হেতু বুজি পাইছানে জিএসটি আমাৰ যোনগিটা স্ল্যাব আছিলে সেই স্ল্যাব গিটা বৰ্তমান কমাই দিয়া হৈছে ৰিডিউস কৰা হৈছে স্ল্যাব ওকে এতিয়া কোন দুটা জিএসটি ইমপ্লিমেন্ট হৈ থাকিব কবা তো মই কভাৰ কৰিছো কাৰেন্ট এফেয়াৰ্সত 3 models of GST asile central GST state GST and dual GST right okay question number 12 list 1 ot NABARD RBI SIDBI aru RRB likha ase aru yar establishment year to 1975 1982 1935 1990 so match koribo lage what will be the correct answer 5% and 18% yes very good so ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কোৱা ডি ৰাইট ডি হ'বনে ইয়াতে নাবাৰ্ড 1982 yes নাবাৰ্ড 1982 RBI to 1935 এ হ'ব ৰাইট 2 C হ'ব আমাৰ শুদ্ধ উত্তৰ ঠিকে আছে and 3D SIDBI 3D 1990 আৰু RRB 1975 right okay so D is the correct answer arrange the following national park of Assam in descending order of their area from largest to smallest ডাঙৰৰ পৰা সৰুলে সজাবৰ কাৰণে কৈছে ডিব্ৰু সৈখোৱা কাজিৰঙা মানস নামেৰি উৰাং ৰাইমনা দিহিং পাটকাই আই হোপ এটো সকলোৱে পাৰিব লাগে কোৱা এটো মই বুজাব লগা নাই ইট ইজ জাস্ট এ ইনফৰমেশন যদি তোমালোকে ইনফৰমেশনটো জানা কোনটো এৰিয়া কিমান ডাঙৰ হয় সো আনসাৰটো কৰিব পাৰিবা ওকে সো শুদ্ধ উত্তৰটো হ'ব এগেইন ডি ইজ দা কাৰেক্ট আনসাৰ সো কাজিৰঙা সকলোতকৈ প্ৰথমতে আহিব দেন আহিব মানস নাম্বাৰ 2 ত আহিব দেন ডিব্ৰু সৈখোৱা নাম্বাৰ 3 ত আহিব ডিব্ৰু সৈখোৱা নাম্বাৰ 3 ত আহিব তাৰপিছত ৰাইমনা আহিব দেন উৰাং আহিব দিহিং পাটকাই আৰু হেখত নামেৰি নেশনেল পাৰ্কখন আহিব ঠিক আছে ইয়াত দিয়া আছে কাজিৰঙা 946 স্কয়াৰ কিলোমিটাৰ মানস নেশনেল পাৰ্ক 850 ডিব্ৰু সৈখোৱা 340 ৰাইমনা 422 উৰাং নেশনেল পাৰ্ক 279 দিহিং পাটকাই 234 আৰু নামেৰি নেশনেল পাৰ্ক 200 স্কয়াৰ কিলোমিটাৰ next question 14 which of the following best describe frictional unemployment মানে তলৰ কোনটো বুজাইছে it occurs due to workers transitioning between job okay transitioning between job মানে এটা জবৰ পৰা আনটা জবলৈ যোৱাটো বুজাইছে okay then কৈছে it result from structural changes in the economy মানে ইকোনমিত এটা চেঞ্জ আহিছে সেই কাৰণে frictional unemployment create হৈছে বুলি কৈছে okay next কৈছে it occurs when industry slow down due to an economic crisis okay so অৰ্থনৈতিক কিবা এটা বিপদ হৈছে ক্ৰাইসিস হৈছে সেই কাৰণে ইন্ডাষ্ট্ৰি বিলাক বন্ধ হৈ গৈছে সেই কাৰণে frictional unemployment আহে বুলি কৈছে next statement উত কৈছে it is caused by natural disaster affecting employment opportunities so কিবা natural disaster কাৰণে frictional unemployment হয় বুলি কৈছে so 14 to কি হ'ব শুদ্ধ উত্তৰটো yes option A is the correct answer
সকলোৱে শুদ্ধৰ উত্তৰ দিছে এলিজা অপূৰ্বা অবিনাশ কল্যাণ ওকে সো শুদ্ধ উত্তৰটো হ'ব ইয়াতে কি ইট অকাৰ্স ডিউ টু ওয়াৰ্কাৰ্স ট্ৰানজিশনিং বিটুইন জব তোমালোকে এটা জবত থাকুতে আন এটা জব যদি বিচাৰি ফুৰা তেতিয়া হলে কি হ'ব ইট ইজ কল্ড ফ্ৰিকশনাল আনএমপ্লয়মেন্ট ৰাইট So types of again topic to important so mo question tutke besi topic to important hoy mot bare bare ko yat tumalike aru in details ot kuntu pohibo lagibo types of unemployment ke pohiloba hekhini aru already ekhini discuss korisu ami ji hokole session agote join korisa next question number 15 which states secured the highest overall score in fiscal health index 2025 so fiscal health index 2025 but highest score kunkhon state e korise gujarat orissa telangana maharashtra Madam looks fresh today. বহুত দিন actually বেমাৰৰ পৰা উঠি পেলাই তোমালোকৰ সেশন স্টাৰ্ট কৰিছো হেকানে ফ্ৰেছ দেখাইছে বেলেগ একো কথা নাই কে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব উৰিষ্যা yes b is the correct answer next question number 16 list 1 আৰু list 2 লগত match কৰিব লাগে biodiesel bioethanol biogas biobutanol so কি হ'ব শুদ্ধ উত্তৰটো bioethanol plant সমূহ বা ethanol নৰ ওপৰত MCQ সমূহ প্ৰেক্টিস কৰাটো ইম্পৰ্টেন্ট হয় তোমালোকে ইয়াতে so শুদ্ধ উত্তৰটো হ'ব ইয়াতে অপচন সি ওকে সি যি সকলে দিছে শুদ্ধ উত্তৰ হ'ব biodiesel it is derived from vegetable oil soybean oil palm oil ইয়াক পৰা প্ৰস্তুত কৰা হয় biodiesel then bioethanol it is derived from sugar cane corn এবিলাকৰ পৰা derive কৰা হয় bioethanol then biogas to তোমালোকে জানাই it is produced from animal and human sewage পৰা then biobutanol tumi match hoye ase it is produced in the same way as bioethanol through fermentation of starch okay next question yat kisuman dia ase soa bioethanol mainly ethanol production তোমালোকে গম পাইছা অসমতো বহুত ইম্পৰ্টেন্ট ৰোল প্লে কৰি আছে এতিয়া সো সুগাৰ কেনৰ ফাৰ্মেন্টেশন প্ৰসেছৰ জৰিয়তে bioethanol derive কৰা হয় okay then biodiesel vegetable oil soybean palm oil vegetable waste oil animal fats এবিলাকৰ পৰা biodiesel derive কৰা হয় okay আৰু biogas this decomposition of organic matter animal humans or tak biogas বুলি কোৱা হয় তাৰপিছত biobutanol কি হয় biobutanol যে for example it is produced in the same way as bioethanol through fermentation of starch so biobutanol derive kora hoy using fermentation of starch so egita important hoy next question number 17 what is the full form of apart of full form to ki hoy exam tumalokor guwahatite hobo So, your শুদ্ধ উত্তৰটো হ'ব Assam Agri Business Rural Transformation Project. Okay? Apart, Assam Agri Business Rural Transformation Project. Next question 18. Find the correct statement. Ethanol is one of the principal biofuels which is naturally produced by the fermentation of sugars by yeast and via petrochemical process such as
ethylene hydration. Next question, Government of India has advanced the target of 20% ethanol blending in petrol to 2025 to 2030. মানে পেট্ৰলৰ লগত 20% ethanol blend কৰিব বুলি কৈছে. Then National Biofuel Policy was launched in the year 2009. So ইয়াৰ শুদ্ধ উত্তৰ গুটেগিটাই শুদ্ধ উত্তৰ হয় ওকে ইথানল ইট ইজ এ বায়োফুয়েল ফাৰ্মেন্টেশন অফ সুগাৰৰ জৰিয়তে ইথানল প্ৰস্তুত কৰা হয় আৰু 20% ইথানল ব্লেন্ডিং ইন পেট্ৰল 2030 ভিতৰত কৰিব আৰু নেশনেল বায়োফুয়েল পলিচি 2009 ত ইন্ট্ৰোডিউস হৈছিলে লঞ্চ হৈছিলে এণ্ড অলসো দিস পলিচি ইজ ইম্পৰ্টেণ্ট সো এবাৰ পঢ়ি ল'বা ৰিভিজন কৰি ল'বা Next question 19. After how many years agriculture census is released? Agriculture census কিমান বছৰ মুৰে মুৰে ৰিলিজ কৰা হয় পাবলিশ কৰা হয় Question number 19C. Yes, C is the correct answer. কুনকুনেলি অৰ্থাৎ 5 বছৰৰ মুৰে মুৰে পাবলিশ কৰা হয় Headquarter of FAO is situated at FAO headquarter to ক'ত আছে Rome, Italy, Geneva, and then USA, England আৰু হেডকোৱাৰ্টাৰ বিলাক তোমালোকে চাই যাবা হেডকোৱাৰ্টাৰ মেচ কৰিবৰ কাৰণে বহুত আহে আগৰ PYQ চালে তোমালোকে গম পাবা হেডকোৱাৰ্টাৰ ক'ত UNDP হেডকোৱাৰ্টাৰ ক'ত আছে বিমষ্টেক বা ৱৰ্ল্ড বেংক ওকে সো এইবিলাকৰ হেডকোৱাৰ্টাৰ আৰু এষ্টাব্লিশমেন্ট ইয়াৰ এটা ইম্পৰ্টেন্ট হয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰোম ইটালী ওকে অপচন এ ইয়েস So food FAO means what? That is Food Agricultural Organization. United Nations এটা স্পেশালাইজড এজেন্সি হয় 1945 ত এস্টাবলিশ হৈছিলে ৰোম ইটালীত ইয়াৰ হেডকোৱাৰ্টাৰ আছে ইয়াৰ মেইন গোল মোটিভটো হৈছে ফুড সিকিউৰিটি ফৰ এভৰিওয়ান ওকে নেক্সট কোৱেশ্চন 21 What does Pradhan Mantri PVTG Development Mission is meant for? Pradhan Mantri PVTG Development Mission কাক মেইনলি টাৰ্গেট কৰিছে ওকে বা মানে কি বুজাই ইয়াত সুধিছে পিভিটিজি মানে কি একচুয়ালি হেতুৱে সুধিছে ইয়াতে Okay, so particularly vulnerable tribal groups. Okay, particularly vulnerable tribal groups. Monod rakhiba. Vulnerable tribal groups. So Pradhan Mantri PVTG Development Mission kak target korise tribal group target korise junbilak vulnerable hoy. Okay, so PVTG Development Mission আমাৰ ইউনিয়ন বাজেট 2023-24 ত উলিয়াইছিলে লঞ্চ কৰিছিলে 23-24 মেইনলি অ্যানাউন্স কৰিছিলে পিভিটিজি ডেভেলপমেন্ট মিশন to improve socio-economic condition of particularly vulnerable tribal groups. Okay, so ইয়াৰ আন্ডাৰত আমাৰ কি হৈছে 740 একলব্য মডেল ৰেসিডেন্সিয়েল স্কুল যোনখন হয় হেখন বনোৱা হৈছে ঠিক আছে next 22 Recently, angel tax has been amended. It is associated with angel tax কাৰ লগত associated হয় So it is for startup. Startup
startup কোনবিলাক হয় এক্সাম্পল দিব পাৰিবানে startup কোম্পানী বিলাক কোনবিলাক হয় so angel tech startupৰ লগত associated হয় ঠিক আছে okay so angel techs the equity amount received by startup will be subjected to income tax not angel tax এইবিলাক এনেকে মানে এটা নিউজ আহিছিলে ঠিক আছে সো যোনবিলাক startup হয় তেওঁলোকক কি হয় যোনবিলাক জি ট্যাক্স দিব লাগে তেওঁলোকক angel tax বুলি কোৱা হয় ওকে কিন্তু নিউজটো আহিছিলে যে the equity amount received by the startup তাৰ ওপৰত ইনকাম ট্যাক্স লগাব লাগে এঞ্জেল ট্যাক্স নহয় এনেকে এটা নিউজ আহিছিলে ওকে ইয়েস কল্যাণে কৈছে সুইগি জমেটো ইয়েস এইবিলাক আমাৰ startup হয় and angel tax is essentially a tax that unlisted companies rich startup are liable to pay on a capital they raise through issue of shares Next question number 23. National Green Tribunal was established by the Government of India. National Green Tribunal ketia established korisile? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2010 18 অক্টোবৰ 18 অক্টোবৰ 2010 নেশনাল গ্ৰীণ ট্ৰিবিউনেল বনাইছিলে যাতে আমাৰ ইয়াত নেশনাল গ্ৰীণ ট্ৰিবিউনেলত কোনবিলাক কেছ হ্যান্ডেল কৰা হয় which is related to environmental protections and conservation of forest and natural resources okay Next question 24. The Planning Commission has defined the poverty line on the basis of recommended nutritional requirement of dash calories per person per day for rural area. ইয়াত কৈছে প্ল্যানিং কমিশনে পভাৰ্টি লাইন আমাৰ ৰেকমেন্ড কৰিছিলে অন দা বেচিস অফ কি নিউট্ৰিশনাল ৰিকুৱাৰমেন্ট মানে এদিনত এজন মানুহক কিমান ক্যালোৰি লাগে কিমান নিউট্ৰিশনাল ৰিকুৱাৰমেন্ট লাগে সো ইয়াত প্ৰশ্নটো সুধিছে যে হে নিউট্ৰিশনাল ৰিকুৱাৰমেন্ট অফ ডেস ক্যালোৰি per person per day for rural অৰ্থাৎ rural area কাৰণে কিমান ক্যালোৰি ৰিকুৱাৰমেন্ট প্ল্যানিং কমিশনে ডিফাইন কৰিছিলে rural area কাৰণে আৰু শুদ্ধ উত্তৰটো হ'ব yes option D সকলোৱে শুদ্ধয়ে উত্তৰ দিছে D is the correct answer 2400 calorie আৰু urban area কাৰণে 2100 calorie next আৰু আজি শেষৰটো প্ৰশ্ন What is the fiscal deficit target set for 2025-26? Fiscal deficit target কিমান টার্গেট কৰিছে 2025 আৰু 26 ত ৰাজকোষীয় ঘাটি ফিস্কেল ডেফিসিট আৰু এটো সদায় জিডিপি কিমান পার্সেন্ট কৰিব হেতু তেনেকে ডিসাইড কৰা যায় this percent of জিডিপি আমি ফিস্কেল ডেফিসিট ৰাখিছো ৰেভিনিউ ডেফিসিট ৰাখিছো তেনেকে ওকে আৰু ইয়াতে তোমালোকক কৈছো টাইপস অফ ডেফিসিট ইম্পৰ্টেন্ট হয় ৰেভিনিউ ডেফিসিট কাক কয় ফিস্কেল ডেফিসিট কাক কয় ওকে প্ৰাইমাৰী ডেফিসিট কাক কয় হেখিনি জনাটো ইম্পৰ্টেন্ট হয় so C 4.4% of GDP yes very good C is the correct answer so ajile iman khini thakil that's all from my side today if you have any doubts you can ask in the comment section below yar ami jiman mock test korisu tar gutei khini pdf amar JDO aru JDO test series of full course to already available ase আৰু তোমালোকে যি সকলে টেস্ট সিরিজ লম বুলি ভাবিছা সোনকালে লৈ লবা বা যদি ফুল কোর্স লম বুলি ভাবিছা লৈ লবা it will be beneficial for you all okay pdf to ইয়াতে আছে আমাৰ JDO টেস্ট সিরিজৰ পৰা ডাউনলোড কৰি লব পাৰিবা pdf to আৰু লগতে ইয়াতে 6টা যে ফুল লাইন মক টেস্ট আছে হেতু অনলাইনও দিব পাৰিবা আৰু অফলাইন প্ৰিন্ট কৰিব পাৰিবা কিন্তু অফলাইন প্ৰিন্টটো আমি 15 তাৰিখৰ পাছতহে ওপেন ৰাখিছো এতিয়া কেৱল অনলাইন টেস্ট বিলাক তোমালকে দি থাকিব পাৰিবা ওকে ডেসক্ৰিপচন বক্সটো এবাৰ চেক কৰি লবা আৰু বহুত কোৱেশ্চনছ আছে
তোমালোকক পাছত সেইখিনি আমি ডিছকাছ কৰিম আৰু ষ্টেটিষ্টিকেল এনালাইচিছ পাৰ্টটোৰ কথা মোক বহুতে সুধি আছিলে যে ষ্টেটিষ্টিকেল এনালাইচিছৰ কাৰণে তোমালোকে NCERT এখন কিতাপ আছে ষ্টেটিষ্টিক্স ফৰ ইকনমিক্স বুলি সেই কিতাপখন চালেই তোমালোকৰ হৈ যাব অ'কে আৰু যিখিনি ইম্পৰ্টেণ্ট হয় অলৰেডি মই কোৰ্চত কভাৰ কৰিয়ে থৈছোঁ সেইখিনিও তোমালোকে চাবা আৰু PYQসমূহ তোমালোকে চাবা এলিজাই কৈছে মেম IT এণ্ড ষ্টেটিষ্টিকেলৰ ওপৰত বেছিকৈ দিব নেক্সট মক টেষ্টত অ'কে আৰু য়েছ ইনফৰমেশ্যন টেকনলজিৰ লগত ৰিলেটেডটো আৰু ষ্টেটিষ্টিকেল এনালাইচিছৰ লগত ৰিলেটেডটো মই তোমালোকৰ ইউটিউবত ভিডিঅ' ছেশ্যন বনাই থোৱা আছে এবাৰ তোমালোকে চাৰ্চ কৰিবা অ'কে ষ্টেটিষ্টিকেল এনালাইচিছ বা এক্সাম ক্ৰেকাৰ্ছ আছাম বা IT বা এক্সাম ক্ৰেকাৰ্ছ আছাম বুলি এবাৰ চাৰ্চ কৰিলে তোমালোকে ভিডিঅ'কেইটা পাই যাবা আৰু গ্ৰুপত যিহেতু এনৰোল হৈয়ে আছে চাগে তোমালোকে আমাৰ যোনটো গ্ৰুপ হয় এক্সাম ক্ৰেকাৰ্ছ বা টেলিগ্ৰামত হ'লেও তোমালোকে জইন কৰি ল'বা অ'কে আৰু এবাৰ তোমালোকক মই দেখাই দিছোঁ যদি কোনোবা কনফিউজ হৈ আছে ইয়াতে ইয়াতে চোৱা তোমালোকৰ JDO জুনিয়ৰ ডেভেলপমেণ্ট অফিচাৰ টেষ্ট চিৰিজ প্ৰথম ফল্ডাৰটোত আছে তোমালোকৰ অনলাইন টেষ্ট JDO বুলি অ'কে অনলাইন টেষ্ট JDOত তোমালোকে ক্লিক কৰিলে 1 2 3 4 5 পাঁচখন টেষ্ট তোমালোকে পাই আছা 6 নম্বৰখন আপডেট হোৱা নাই আপডেট হৈ যাব চ' এইখিনি JDO স্পেচিফিক হয় তাৰপিছত নেক্সট ফল্ডাৰটোত তোমালোকৰ কাৰেণ্ট এফেয়াৰ্ছৰ কম্পাইলেশ্যন আছে আগষ্টলৈকে ছেপ্টেম্বৰ অক্টোবৰটো আপডেট হ'ব ইয়াতে ছেপ্টেম্বৰটো আজিয়ে হ'ব আপডেট তাৰ পাছতে ইউটিউবৰ মক টেষ্ট যিমানখিনি হৈছে তাৰ ফল্ডাৰকেইটা ইয়াত আছে অ'কে চ' ইমানখিনি আৰু ফুল কোৰ্চটোততো গোটেইখিনি অলৰেডি আছে আমাৰ ফুল কোৰ্চত যিহেতু লাইভ ক্লাছ ইকনমিক্সৰ ক্লাছেছ আছাম জিঅ'গ্ৰাফী JDO টেষ্ট চিৰিজো আছে হিষ্ট্ৰী পলিটি হিষ্ট্ৰী আৰু কিছুমান ক্লাছ বাকী আছে এইখিনি কৰিব লাগিব মই আজি পাৰিলে আপলোড দিম ইয়াতে আৰু মেথছ ৰিজনিং এণ্ড অলছ' মেথছ ৰিজনিং বুলি কওঁতে মনত পৰিছে তোমালোকৰ অন্বেষা মেমে মেথছ ৰিজনিঙৰ এটা ছেশ্যন লৈ আহিব তোমালোকে সেই ছেশ্যনটোতো থাকিবা অ'কে চ' ইমানখিনি আছিলে থেংক ইউ এভৰিৱান মানে মই বুজা নাই এলিজাই কি ক'ব বিচাৰিছা পেইড টেষ্টৰ কুৱেশ্যনখিনিত অ'কে ঠিক আছে চ' ডেটছ অল আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবা সকলোৰে লগত থেংক ইউ গুড নাইট এণ্ড বেষ্ট উইচেছ ফৰ ইয়'ৰ এক্সামিনেশ্যন